Hi friends, সকলোকে স্বাগতম জনাইছো মোৰ YouTube চেনেলটোলৈ। আজি নতুন এটা ভিডিও লৈ আহিছো। YouTube চেনেলৰ লোগো আপুনি কেনেকৈ বনাব? আহকচোন চাও। প্ৰথমতে আপুনি প্লে ষ্টৰত যাব লাগিব। প্লে ষ্টৰত যোৱাৰ পাছত আপোনাৰ পিকচাৰটো এড টাইপ কৰিব লাগিব নেমটো। মই পিকচাৰটো এড টাইপ কৰি দিছো। টাইপ কৰাৰ পিছত মোৰ ইয়াত ইনষ্টল আছিলে, ইয়াত ওপেন দেখাইছে। আপোনাৰ যদি ইনষ্টল কৰাৰ পিছত ওপেন দেখাব। মই ওপেনত ক্লিক কৰিলো। ক্লিক কৰাৰ পাছত আপোনাৰ এনেকৈ লাহে লাহে পেজটো খুলিব। এটা আহি গৈছে আৰু আপোনাৰ এই পেজটো প্ৰায় খুলিছে। পেজটো অহাৰ পিছত আপোনাৰ প্লাছ চিনটো ক্লিক কৰিলে এডিট ফটোত ক্লিক কৰিব। তাৰপিছত ক্লিক কৰাৰ পিছত বেকগ্ৰাউণ্ডটো চুজ কৰি ল'লে। চুজ কৰাৰ পিছত আপুনি ইয়াত বহুতো কালাৰ আছে, কালাৰ চুজ কৰিব পাৰে। যিকোনো কালাৰ চুজ কৰিব পাৰে। মই হোৱাইট কালাৰটো চুজ কৰি ল'লো। চুজ কৰাৰ পিছত আপোনাৰ এইটো ইয়াত বেকগ্ৰাউণ্ডটো আহি গ'ল। তাৰপিছত আপুনি টেক্সট ক্লিক কৰক। টেক্সট ক্লিক কৰাৰ পিছত আপোনাৰ কিবৰ্ডখন এটা স্ক্ৰীনত খুলি যাব আৰু আপুনি স্পেলিংবোৰ ইয়াত টাইপ কৰিব পাৰে। চ' মই ইয়াত টাইপ কৰিছোঁ। আপুনি ইয়াত যিকোনো কালাৰ চুজ কৰিব পাৰে। তো মই এটা কালাৰ চুজ কৰিলোঁ আৰু ওপৰত থকা ৰাইট চিনটোত ক্লিক কৰি দিলোঁ। নেক্সট আকৌ মই টেক্সটত যাম। টেক্সটত ক্লিক কৰাৰ পাছত আকৌ আপোনাৰ কিবৰ্ডখন খুলি যাব। আকৌ আপুনি ছেকেণ্ড স্পেলিংটো আকৌ ইয়াত টাইপ কৰিব পাৰে। মই টাইপ কৰিলোঁ। আকৌ আপুনি ইয়াত কালাৰ এটা চুজ কৰিলোঁ। মই এই কালাৰটো চুজ কৰিলোঁ। চুজ কৰাৰ পাছত আপোনাৰ তো ভালকৈ আপুনি বহুৱাই দিয়ক। য'ত বহাব কৈছে তাতে বহাব পাৰে। ইয়াত ৰ'টেট কৰিব পাৰে, ঘূৰাব পাৰে। চব ইমান দেখাই দিয়া নাই, আপোনালোকে বুজি পাবই। তলত মই ফুল মিনিংটো ইয়াত লিখি দিলোঁ, আছাম বয় বুলি লিখি দিলোঁ আৰু ওপৰত থকা এই ৰাইট চিনটোত ক্লিক কৰি দিলোঁ। আৰু ইয়াৰ পাছত মই আকৌ কালাৰ এটা চুজ কৰিলোঁ। কালাৰটো চুজ কৰিলোঁ মই ব্লেক কালাৰ। প্ৰায় মোৰ লগতো সম্পূৰ্ণ হৈছে। ইয়াৰ পাছত মই টুলছত গ'লোঁ আৰু আপোনাৰ ছেভ কৰাৰ ওপৰত ক্লিক কৰিলোঁ। ছেভ কৰাৰ ওপৰত ক্লিক কৰাৰ পিছত আপুনি লগতো আপোনাৰ কোনটো চাইজত বনাব বিচাৰিছে ইয়াতে বনাব পাৰিব। মই গোল চাইজত বনাইছোঁ। আপুনি যদি বনাব পাৰে, কোনো অসুবিধা নাই ইয়াত। আপুনি এই চাইডত থকা এই বাটনটো ধৰি আপুনি সৰু ডাঙৰ কৰিব পাৰে। মোৰ লগতো প্ৰায় সম্পূৰ্ণ হৈছে। ইয়াৰ পিছত ইয়াত বহুতো এনিমেশ্যন আছে। মই বেকগ্ৰাউণ্ড এটা লগাম। বেকগ্ৰাউণ্ডটো কোনটো লগাম? ফিটত ক্লিক কৰি আপুনি বেকগ্ৰাউণ্ড চুজ কৰিব পাৰে। মই এইটোত বেকগ্ৰাউণ্ড এটা চুজ কৰিলোঁ। প্ৰথমৰ বেকগ্ৰাউণ্ডটোৱে প্ৰথম ৰাইট চিনটোত ক্লিক কৰি দিওঁ। ক্লিক কৰি আপুনি এটা আকৌ এনিমেশ্যন লগাব পাৰে। আৰু যদি ভাল কৰিব বিচাৰে আপুনি আকৌ এনিমেশ্যন লগাব পাৰে। তো মই এটা এনিমেশ্যন লগাম। মাৰ্কছত গৈ মই ষ্টাৰ্ট এনিমেশ্যনটোত ক্লিক কৰিলোঁ আৰু মোৰ লগতো ক্লিয়াৰলি বনি গ'ল। আপুনি যদি বনায় তো ভালকৈ বনাব। টাইমটো অকণমান ৱেষ্ট হ'বই বাৰু। ভালকৈ বনাব। এনেকৈ ওপৰত থকা ডাউনলোড বাটনটোত ক্লিক কৰিলে আপোনাৰ গেলেৰীত ছেভ হৈ যাব। আশা কৰোঁ ভিডিঅ'টো চাই নিশ্চয় ভাল পালে, আৰু যদিহে ভাল পাইছে তেন্তে হ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, কিয়নো মোৰ আহিবলগীয়া ভিডিঅ'বোৰ আপুনি আগতেই পাব।